Hello guys, মই মৌচুমীয়ে মোৰ অন্যটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এয়া এইবিলাক বস্তু ৰেডি কৰি লৈছো আৰু এফালে জুই তাকো এয়া গছৰ তলত আজি ইয়াতে বনাম মই ব্ৰইলাৰ চিকেন আৰু তাকো নগা ষ্টাইলত বনাম আৰু মায়ে পাকঘৰত বনাই আছে ভাত দালি গতিকে মই ইয়াতে আৰম্ভ কৰি দিলো বনাবলৈ এয়া জুই পুৰা জ্বলিছে আৰু কেৰাহী উঠাম এতিয়া তো দেৰি নকৰি বনাই লওঁ জলদি এফালে মোৰ কেৰাহীখন গৰম হৈ গ'ল এতিয়া মই ইয়াত মাংসখিনি দি দিম এতিয়া দি দিম এয়া অকণমান মিঠাতেল এয়া ৰেড চিলি বিলাহী কাটি দিছো দুটা এতিয়া দি দিম নিমখ আৰু দি দিলো জলকীয়া এতিয়া অকণমান লৰাই দিম এতিয়া ইয়াত দিবলগীয়া একো নাই কিছু সময়ৰ বাবে ঢাকি দিম মোৰ বিলাহী এটা পৰি গৈছিলে তো মই আকৌ এটা বেলেগ বিলাহী আনিলোগে তো এয়া দুটা বিলাহী দি দিলো আকৌ অকণমান লৰাই দিম এয়া মাংসৰ পৰা পানী ওলাই গৈছে এনেকৈ মই কিছু সময় ঢাকন দি সিজাই থাকিম এয়া মোৰ 5 মিনিট মান হৈ গ'ল এতিয়া মই ঢাকনখন উদঙাই অকণমান লৰাই দিম এয়া মাংসৰ পৰা পানী ওলাই আছে তো এনেকৈ মই আৰু অলপ সিজাব লাগিব লগাই দিলো অলপ সময়ৰ বাবে খন আকৌ উদঙাই চেক কৰো কিমান কি বাকি হৈছে এয়া মাংসৰ পৰা ওলোৱা পানীটো শুকাই গৈছে এটা দিম এতিয়া মই গৰম পানী এয়া গৰম পানী কৰি থোৱা আছে তো মই এতিয়া গৰম পানী দি দিলো আকৌ ঢাকনখন লগাই দিলো এয়া মোৰ গৰম পানী দিয়াৰ কাৰণে মাংস উতলিলে তো এতিয়া ইয়াতে মই এয়া মান ধনিয়া আৰু নহৰু খুন্দি লৈছিলো এয়া দি দিলো এতিয়া অকণমান লৰাই দিম আকৌ ঢাকনখন লগাই দিলো এয়া মোৰ পুৰা 20 মিনিট উতলিব দিলো এতিয়া মই অকণমান চেক কৰি লওঁ এয়া জোলটো প্ৰায় শুকালেই এতিয়া মই ইয়াতে অকণমান আদা দি দিম দিছো আদা বহুত বেছি দিলে খাবলৈ ইমান টেষ্ট নালাগে অকণমান আদা দি দিলো এতিয়া অকণমান লৰাই দিম এতিয়ালৈকে মোৰ পুৰা আধা ঘণ্টা হৈ গ'ল প্ৰথমৰ পৰা ভজাৰ পৰা এতিয়া আৰু 10 মিনিট মান উতলাম ঢাকনখন আকৌ লগাই দিছো 10 মিনিট হৈ গ'ল মাংস এয়া খাব পৰা হৈ গ'ল মই এতিয়া মাংসখিনি নমাই লওঁ মাংস বনাই থাকোতে মোৰ আলহী আহি গ'ল এয়া আলহী খবৰ খবৰ নিদিয়াকৈ আহিছে মোৰ বান্ধৱী মাধৱী গগৈ নমস্কাৰ দে আমি জুতি লগাই খাবলৈ আহিলো তাৰ পিছত এয়া সেই বান্ধৱীৰ ভনীয়েক পুষ্পা তালুকদাৰ নমস্কাৰ
তাকে মাতি দিলোঁ বহিবলৈ তো খবৰ চবৰ নিদিয়াকৈ আহিছে তো বইল বুলি ক'ব নোৱাৰি তো মিঠাতেলো অকণমান দিছোঁ তো যদি ৰেচিপিটো ভাল লাগিলে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেলটোলৈ নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই